Hello everyone, very good morning to all of you. So আমি 2 minutes wait কৰি লওঁ, চবে আহি যাওক, then we'll start, okay? Guys, are you able to see me? মোক শুনা পাই আছা? চাব পাৰি আছা? Am I audible and visible? Am I audible? Am I visible? শুনা পাইছা? Whoever is watching. Alright, Basha, thank you so much. Basha, 1 minute আৰু wait কৰি লওঁ নেকি? কোনোবা যদি আহে, alright? Alright, আমি start কৰি দিওঁ, okay? So, Assam history, right? First class হয়. Okay, আজি overview এটা লৈ ল'ম আমি Assam history. আৰু তাৰ পিছত ধৰি লোৱা legendary যিটো period আছে বা traditional period আছে সেইটো আৰম্ভ কৰি দিম, ঠিক আছে? Now, Assam, okay, বা আমাৰ অসম, it is situated where? It is situated in the northeast of India, isn't it? Assam is situated in northeast India. আৰু এইটো it is the one of the largest northeastern states, isn't it? Now, in terms of population, it is the largest northeastern states, isn't it? And in terms of area, it is the second largest state. Yes, first to kuntu hoy. First is our Arunachal Pradesh, isn't it? Arunachal Pradesh to first hoy. Then comes Assam. Now, Assam covers an area of 78,438 square kilometers.
ঠিক আছে so this figure you have to remember ঠিক আছে this is an important figure 78,438 okay এইটো তোমাৰ মনত ৰাখিব লাগিব now the state is bordered by Bhutan and the state of Arunachal Pradesh in the north, Nagaland, Arunachal Pradesh, Manipur in the east, Meghalaya, Tripura, Mizoram, Bangladesh to the south, and West Bengal to the west. Okay. Now, আমাৰ যেটো অসমৰ geographical aspect আছে, ঠিক আছে? এইটো আমি যদি বিচাৰো বা geography যদি আমি ক'ব যাওঁ, ঠিক আছে? তেতিয়া হলে ভাৰতত যে 6টা physiographic divisions আছে, সেই 6টা physiographic divisions ভিতৰত 3টা আমাৰ অসমতে পোৱা যায়। সেই physiographic divisions কেইটা কি হয় আমাৰ নৰ্দাৰ্ণ হিমালয়াছ ঠিক আছে যেটো তোমাৰ কন্টিনিউয়েশনটো আমি যেতিয়া ভাৰতক চাও ঠিক আছে মই ৰাফলি এটা দেখাই দিছো ঠিক আছে সে সাপোজ দিস ইজ ইন্ডিয়া ওকে সে সাপোজ দিস ইজ ইন্ডিয়া অলৰাইট আমাৰ যে এই যে নৰ্দাৰ্ণ হিমালয়াছ কেটা আছে দিস হিমালয়াছ কেটা যে আছে ইয়াৰ এক্সটেনশন কোত হয় ইয়াৰ এক্সটেনশন হয় টু দা ইষ্ট ঠিক আছে ইষ্টাৰ্ণ হিলছ বুলি ঠিক আছে আমাৰ ইফালে আহে আৰু এই এক্সটেনশনটো ইট গোজ লাইক দিস ঠিক আছে নাও তার পিছত আমি নর্দার্ন প্লেন্স ঠিক আছে ব্রহ্মপুত্র প্লেন্স ঠিক আছে আমি এই যে ইয়াতে ব্রহ্মপুত্র প্লেন্স পাও isn't it then Deccan Plateau now Karbi Anglong region ঠিক আছে আমি Deccan Plateau অংশটো পাও Deccan Plateau to ইফালে আছিল রাইট ইয়াৰ অংশটো আমি এই Karbi Anglong regionটো পাও বুজি পাইছা ওকে রাফলি কৰিছো এটো as it is নহয় ঠিক আছে জাস্ট আইডিয়া দিব বিচাৰি আছো যে কোন ফালে হয় বস্তুটো ঠিক আছে now Assam history is broadly classified into 4 periods. এটা আমি যদি অসম হিষ্ট্রি বিষয় কও ঠিক আছে অসম হিষ্ট্রি অলরাইট তোমালোকে জানা যে কিছুমান বস্তু it is legendary মানে এবিলাক কি হয় এবিলাক গল্প হয় গল্প হিচাপে আমি মানে জানি আইছো যে আমাৰ আগত ওকে এনেকুৱা এটা কি আছিল ডাইনেষ্টি আছিল ঠিক আছে সে সাপোজ এটা আসুৰ ডাইনেষ্টি আছিল অলরাইট নাও আৰ্লি হিষ্টৰিক পিৰিয়ড আছিল তাৰ পিছত লিখা আৰম্ভ হৈছে বৰ্মন ডাইনেষ্টি আহিছে ৰাইট তার পিছত লাহে লাহে আমাৰ মিডিয়েভেল টাইমত আহোম পিৰিয়ড আহিছে তার পিছত আমাৰ ব্ৰিটিশাৰ্স আহিছে মডাৰ্ন পিৰিয়ড isn't it সো আমি যদি বিচাৰো তেতিয়া হলে আসাম হিষ্ট্ৰি চাৰিটা পিৰিয়ডত তেতিয়া হলে ডিভাইড কৰিব পাৰো এটা পিৰিয়ড হ'ব একেবাৰে প্ৰি হিষ্টৰিক পিৰিয়ড ঠিক আছে এই প্ৰি হিষ্টৰিক পিৰিয়ডৰ বিষয়ে আমি বহুত কিবা নাজানো ঠিক আছে সো নাজানো মানে কি হয় আমাৰ তাতে এনেকুৱা একো কনক্ৰিট ওকে এভিডেন্স নাই ঠিক আছে এভিডেন্স মানে ক'ব গলে তোমাৰ এই যে কোনো ইনস্ক্রিপশনস বা ধৰি লোৱা কোনো some sort of তোমাৰ is a artifacts okay is it তেনেকুৱা যে আছে of these legendary kings ঠিক আছে নাও এবিলাক ইহঁতৰ বিষয়ে আমি ধৰি লোৱা এই কালিকা পুৰাণ বা তেনেকুৱা পুৰাণা সিহঁতৰ পৰা আমি গম পাইছো ঠিক আছে এটো কি হৈ গৈছে এটো এটা ষ্টৰী নিচিনা আমাক কৈ আহি আছে ঠিক আছে বা আমি গম পাই আহি আছো ঠিক আছে নাও এইটোক আমি কওঁ প্ৰি হিষ্টৰিক পিৰিয়ড বিকজ ইয়াৰ ডেটস কেটা আমি নাজানো okay we do not know কিতিয়াৰ পৰা কিতিয়ালৈকে আছিল ঠিক আছে ইয়াক লেজেন্ডাৰী পিৰিয়ড বা ট্ৰেডিশনাল পিৰিয়ড বুলিও কোৱা হয় okay then তাৰ পিছত আহিছে আৰ্লি হিষ্টৰিক পিৰিয়ড আহিছে 4 to 12th century এটি যেতিয়াৰ পৰা বৰ্মন ডাইনেষ্টি আহিছে তেতিয়াৰ পৰা আমি কি পাইছো অলপ তোমাৰ এভিডেন্সেস পাইছো okay আৰু তাৰ পৰা এই যে আমাৰ হিষ্টৰীটো আছে হেতু আমি কি কৰিছো হিষ্টৰীটো আমি ক্ৰিয়েট কৰিব আৰম্ভ কৰিছো বা ধৰি লোৱা আকো হে লিখিব আৰম্ভ কৰিছো যে নহয় ওকে প্ৰথমত বৰ্মন ডাইনেষ্টি আছিল তাৰ পিছত বেলেগ ডাইনেষ্টিজ আহিলে অলৰাইট সো তাৰ তেতিয়াৰ পৰা অলপ ৰেগুলাৰিটিটো মেইনটেইন হ'ল গড বুজি পাইছা নাও এই দুটা মিলি প্ৰি হিষ্টৰিক পিৰিয়ড আৰু আৰ্লি হিষ্টৰিক মিলি আমাৰ এনশিয়েন্ট পিৰিয়ড হয় ঠিক আছে দেন তাৰ পিছত আহিছে আহোমস ঠিক আছে আহোমস আহিছে কিতিয়া 13th century AD ঠিক আছে ওকে 1200s অৰ সেই সময়ত আহিছে isn't it নাও তেওঁলোকে প্ৰায় 600 ইয়াৰ্স রুল কৰিছে ওকে টিল 1826 AD ঠিক আছে নাও এই পিৰিয়ডক আমি মিডিয়েভেল পিৰিয়ড বুলি কওঁ কি বুলি কওঁ মিডিয়েভেল পিৰিয়ড আৰু তাৰ পিছত 1826 অনৱাৰ্ডস আমি এটো মডাৰ্ন পিৰিয়ড বুলি কওঁ ঠিক আছে বড় বুজি পাইছা now there are several opinions regarding the origin of the name Assam so অসমৰ যেটো নামটো আছে তাৰ অৰিজিন লৈ বহুত opinions আছে ancient যেবিলাক সংস্কৃত লিটাৰেচাৰ আছে তাতে অসমৰ কাৰণে দুটা নামৰ প্ৰয়োগ কৰা হৈছে এটা হল প্ৰাগজ্যোতিষ আৰু এটা হল কামৰূপা অলৰাইট নাও এই যে তোমাৰ দুটা এপিক যে আছে আমাৰ মহাভাৰত ৰামায়ণ ঠিক আছে ইয়াতে ওকে এই নাম কেটা মেনশন আছে অলৰাইট এই যে নাম যে আছে প্ৰাগজ্যোতিষ কামৰূপা এটো মেনশন আছে কোত আছে মহাভারত ৰামায়ণ ইন পুৰাণাস as well ঠিক আছে নাও প্ৰাগজ্যোতিষ বা প্ৰাগজ্যোতিষপুৰ ওকে রিগার্ডিং দিস নেম
গেট এডৱাৰ্ড গেটে লিখিছে যে প্ৰাগৰ মানে হয় ফৰ্মাৰ আৰু ইষ্ট অৰ ইষ্টাৰ্ণ ওকে আৰু জ্যোতিষৰ মানে হয় এটা ষ্টাৰ এষ্ট্ৰলজি শাইনিং অলৰাইট সো তেওঁ কৈছে যে প্ৰাগজ্যোতিষপুৰ মে দেৰফৰ মানে হ'ব পাৰে চিটি অফ ইষ্টাৰ্ণ এষ্ট্ৰলজি ক্লিয়াৰ নাও কামৰূপা ওকে ইয়াৰ ৰেফাৰেন্সটো বহুত বেছি লিটাৰেচাৰত পোৱা গৈছে আৰু বহুত এপিগ্ৰাফছতো পোৱা গৈছে ওকে নাও ইয়াৰ ওপৰত এটা মাইথলজিকেল ষ্টৰী আছে যে কামৰূপাৰ কেনেকুৱাকে মানে নামটো পৰিলে ঠিক আছে বা আমাৰ যে অসমৰ যেটো নামটো আছে কামৰূপ এটো কেনেকুৱা পৰিলে চোৱা ইয়াতে এটা মানে ষ্টৰী আছে ষ্টৰীটো কি হয় ষ্টৰী ইজ ৰিগাৰ্ডিং সতী ঠিক আছে সো শিৱ সতী তেওঁৰ ষ্টৰী হয় ঠিক আছে সো সতী কোন আছিলে সতী আছিলে শিৱৰ ধৰ্মপত্নী ৰাইট হি ওয়াজ দ্য ওয়াইফ অফ লৰ্ড শিৱা নাও যেতিয়া সতী নিজৰ দেউতা দক্ষৰ তাতে গৈছিলে ফৰা যজ্ঞ ঠিক আছে এটা যজ্ঞ চলি আছিলে তেতিয়া সতী গৈছিলে তাতে কিন্তু তেওঁৰ ফাদাৰ দক্ষ শিৱক ভাল পোৱা নাছিলে ওকে শিৱক কি কৰিছিলে বহুত বেছি মানে তোমাৰ সতীক ওকে কিবা শিৱৰ বিষয়ে অপমানজনক কথা কৈছিলে ঠিক আছে এই বস্তুটো ঠিক আছে সতীয়ে সহ্য কৰিব পৰা নাই সো সতী কি কৰিলে সতীয়ে নিজক মাৰি পেলালে অলৰাইট নাও এই বস্তুটো যেতিয়া হৈছে অলৰাইট সো শিৱা কি কৰিছে শিৱা আহি ওকে ফাৰ্স্ট অফ অল দক্ষৰ পৰা বদলা লৈছে তাৰ পিছত সতীৰ ডেড বডিটো লৈ পুৰা বিশ্ব পুৰা ওয়াৰ্ল্ডত ওকে তাণ্ডৱ নৃত্য কৰিব আৰম্ভ কৰিলে ঠিক আছে ভ্ৰমণ কৰিলে তাণ্ডৱ নৃত্য কৰিব আৰম্ভ কৰিলে ওকে নাও তেতিয়া বাকি যিবিলাক দেৱী দেৱতা আছিলে তেতিয়া বিষ্ণু ভগৱানক ক'লে যে আপুনি এটো আপোনাক ষ্টপ কৰাওক ঠিক আছে নহলে পুৰা পৃথিৱীটো ধ্বংস হৈ যাব সো বিষ্ণু ভগৱানে কি কৰিলে তেতিয়া নিজৰ যেটো সুদৰ্শন চক্ৰ আছে হেতু দি সতীৰ বডিৰ 51 টা পিসেস কৰিলে কেটা পিসেস কৰিলে 51 টা পিসেস কৰিলে আৰু এই পিসেস কেটা ইট ফেল ইনটু ডিফাৰেন্ট প্লেसेस ক্লিয়াৰ নাও এনেকুৱা এটা পিস ইট ফেল অন কামগিৰি যেটো নীলাচল হিলছ ঠিক আছে গুৱাহাটীৰ ওচৰতে ওকে আৰু তাৰ পিছত এই যে পাৰ্টিকুলাৰ প্লেসটো আছে ইয়াক কামাখ্যা বুলি কোৱা হৈছিলে অলৰাইট নাও কিন্তু শিৱৰ যেটো পেনেন্স আছে বা শিৱৰ যেটো নৃত্য আছিল হেতু ষ্টপ হোৱা নাছিলে ওকে সো তাৰ পিছত উপায় নাপায় কামদেৱ কি কৰিলে ঠিক আছে গডস কি কৰিলে গডসে কামদেৱক পঠালে ওকে শিৱই কি কৰিলে নৃত্যটো অলপ ষ্টপ কৰি তাৰ পিছত পেনেন্সত গুচি গল ওকে ধ্যান লৈ লল ধ্যান সমাধি লৈ লল ঠিক আছে এতিয়াও তেওঁৰ যেটো কাম আছে কোনো নাচায় ঠিক আছে পুৰা তোমাৰ পৃথিৱী পুৰা তোমাৰ ওয়াৰ্ল্ড উথল পুথল হৈ গৈছে নাও তাৰ পিছত গডসে কাক পঠাইছে গডসে কামদেৱক পঠাইছে যে আপুনি এটা কাম কৰক শিৱৰ যেটো পেনেন্স আছে শিৱৰ যেটো ধৰি লোৱা এই যে সমাধিটো আছে ঠিক আছে তেওঁ যেটো তোমাৰ ইয়েটো লৈছে সমাধি মানে ক'ব গলে নট একচুয়াল সমাধি ইট ইজ লাইক that yoga posture বহি তেওঁ মেডিটেশন কৰিব লাগিছে ঠিক আছে হেতু ব্ৰেক কৰিব লাগে ঠিক আছে তেওঁ আকু নরমাল কৰিব লাগে সো কামদেৱ আছিলে কিউপিড ঠিক আছে মানে গড অফ লাভ আছিলে সো কামদেৱক পঠোৱা হৈছিলে টু মেক হিম ফল ইন লাভ ঠিক আছে সো কামদেৱ একচুয়ালি সাকসিড হৈছে ইন দা মিশন কিন্তু যেতিয়া শিৱৰ যেটো তোমাৰ এই যে পেনেন্সটো আছিলে বা শিৱৰ যেটো তোমাৰ মেডিটেশনটো আছিলে যেতিয়া ভাঙি দিলে কামদেৱে শিৱ কি কৰিলে বহুত এংগ্ৰি হৈ গল ঠিক আছে আৰু তাৰ পিছত শিৱই নিজৰ ত্ৰিনেত্ৰ খুলি কামদেৱক ভস্ম কৰি দিলে ঠিক আছে নাও কামদেৱ since he was a god ঠিক আছে since he was immortal ঠিক আছে যদিও তেওঁৰ বডিটো ভস্ম হৈছে তেওঁ মৰি যোৱা নাই ওকে কিন্তু তেওঁৰ ফৰ্মটো আৰু নাছিলে তাৰ পিছত বহুত পেনেন্স কৰাৰ পিছত ঠিক আছে লাষ্টত গৈ কামদেৱে আমাৰ অসমত ওকে তেওঁ নিজৰ অৰিজিনাল যেটো ৰূপ আছিলে বা ফৰ্ম আছিলে বা বডিটো আছিলে এটো আকু ঘুৰাই পাইছে ওকে আৰু তাৰ পিছত এই কান্ট্ৰিটোৰ নাম বা অসমৰ নাম কামদেৱ কামৰূপ বুলি জনা আৰম্ভ হৈছে ঠিক আছে নাও কাম মানে হয় কামদেৱ আৰু ৰূপ হয় his form so Kamdev regained his form ঠিক আছে now the name Aham or Assam এটো কোনে দিছিলে it was probably given by Ahoms ঠিক আছে যোনে আহিছিলে আসামত in 1228 AD ঠিক আছে now even though the origin is ambiguous but it is believed that modern name Assam is itself an anglicization so এই যে আসাম বুলি যেতিয়া আমি এতিয়া কও হেতু কি হয় এটো যেতিয়া ব্ৰিটিছাৰ্ছে আহিছিলে ব্ৰিটিছাৰ্ছ আহি কেনে অসম কব নোৱাৰিছিলে সো ইয়াতে অসমৰ জাগাত কি কৈছিলে আসাম কৈছিলে ঠিক আছে সো এটো anglicized form হয় ওকে now Ahoms entered Assam fully assimilated and ruled for nearly 600 years ঠিক আছে now is a period of Ahom rule it is a glorious chapter in history of Assam
okay now ahom dynasty kune establish korise sukafa establish korise teo kun asile ejon shan prince asile of mongmao who came to Assam kenekwa by crossing the Patkai mountains ঠিক আছে now between the 13th and the 19th century several tribal communities also came into historical forefront of Assam ঠিক আছে সেই সময়ত যেতিয়া তোমাৰ আহোমস কেজন আহিছিলে বহুত ট্ৰাইবেল কমিউনিটিজ আহিছিলে ইহঁতো কি আছিলে বহুত প্ৰমিনেন্ট হৈ থিয়ছিলে তাৰ পৰা আছিলে তোমাৰ কাছাৰীজ চুটিয়াস কোচ সো এইবিলাক আমি গোটেই কেটা তোমাৰ যিবিলাক ট্ৰাইবেল কমিউনিটিজ আছে ওকে বা ট্ৰাইবেল কিংডমছ আছে ইহঁতৰ বিষয়ে আমি পঢ়িম ঠিক আছে ক্লিয়াৰ নাও এই আহোমছৰ ৰুল এন্ড হৈছে উইথ দা বাৰ্মিজ ইনভেশন অফ আসাম ঠিক আছে যেতিয়া বাৰ্মিজে ইনভেড কৰিছে ওকে অসমক আৰু তাৰ পিছত বাৰ্মিছক গুচাব কাৰণে যেতিয়া বা বাৰ্মিছক খেলিব কাৰণে যেতিয়া তোমাৰ ব্ৰিটিছাৰ্ছ আহিছে ওকে ব্ৰিটিছাৰ্ছকো আনা হৈছে ওকে এনেকুৱা নহয় যে ব্ৰিটিছাৰ্ছ ফটককে আহি গৈছে তেওঁক ইনভলভ কৰা হৈছে তাৰ পিছত ব্ৰিটিছাৰ্ছে এটা অপৰচুনিটি পাইছে এণ্ড সিহঁতেও আহি কেনে কি কৰিছে সিহঁতে বাৰ্মিছক খেদাই দিছে ওকে বাৰ্মিছক খেদোৱাৰ পিছত ওকে এটা ট্ৰিটি হৈছে ট্ৰিটি অফ ইয়াণ্ডাবু 1826 ওকে তাৰ পিছত ব্ৰিটিছে কি কৰিছে পুৰা অসমত এনেক্স কৰি লৈছে ঠিক আছে না ব্ৰিটিছ এম্পায়াৰ took charge of the state and thus began the colonial era of Assam so ইয়াৰ পৰা আমাৰ কি আৰম্ভ হ'ল মডাৰ্ন আসাম আৰম্ভ হ'ল ঠিক আছে now Assam lost much of its territory to the new states that emerged from within its border so অসম কি কৰিছে ওকে তোমাৰ যেতিয়া আমাৰ ইন্ডিপেন্ডেন্স হৈছে ঠিক আছে ইন্ডিপেন্ডেন্স হোৱাৰ পিছত অসম যেটো ৰাজ্যটো আছিল হেতু বহুত ডাঙৰ আছিল isn't it ইয়াতে তোমাৰ initially আগত মণিপুৰ আছিল মিজোৰাম আছিল নাগালেণ্ড আছিল isn't it অৰুণাচল এইবিলাক গোটেই কেটা আছিল ৰাইট মেঘালয় all these were in Assam itself isn't it কিন্তু আফটার ইন্ডিপেন্ডেন্স লাহে লাহে স্টেটহুড ডিমান্ড বাঢ়িলে ঠিক আছে আৰু স্টেটহুড ডিমান্ড বাঢ়াৰ কাৰণে এটা এটা ভাগ ভাগ হৈ গল অসমৰ ঠিক আছে আৰু এতিয়া বৰ্তমান এনেকুৱা হৈছে নৰ্থ ইষ্টৰ সেভেন সিস্টার্স হৈ গৈছে isn't it now so Assam lost much of its territory to the new states that emerged from within its borders now British annexed Kachar in 1832 and Jaintia Hills in 1835 1874 Assam became a separate province with Shillong as its capital তাৰ পিছত Sylhet was merged with East Bengal on partition of India with the partition and independence of India in 1947 Sylhetক কি কৰা হল পাকিস্তানক দি দিয়া হল ঠিক আছে নাও হেইটো পৰিলে এতিয়া পাকিস্তান মানে বাংলাদেশ প্ৰেজেন্ট যেটো বাংলাদেশ আছে যেতিয়া আমাৰ ডিভিশন মানে পাৰ্টিশন হৈছিলে বা যেতিয়া আমাৰ ইন্ডিপেন্ডেন্স আমি পাইছিলো ওকে দুটা কান্ট্ৰি হৈছিলে ৰাইট মানে ইন্ডিয়া যেটো আগৰ ইন্ডিয়া আছে তাৰ পৰা দুটা কান্ট্ৰি হৈছিলে এটা আছিল ইন্ডিয়া এটা আছিল পাকিস্তান নাও পাকিস্তানতো দুটা ডিভিশন আছিল ওকে কেনেকুৱা দুটা ডিভিশন আছিল এইফালে চোৱা ওকে সে সাপোজ 1 second so suppose this is India ঠিক আছে this is Pakistan ঠিক আছে এটো পাকিস্তান ওকে এইফালে কি আছে এইফালে আছে আমাৰ বাংলাদেশ isn't it এইফালে কি আছে বাংলাদেশ আছে রাইট সো এইটো হৈছিল তোমাৰ ওয়েস্ট পাকিস্তান আৰু এই যে প্ৰেজেন্ট বাংলাদেশ এইটো হৈছে আমাৰ ইস্ট পাকিস্তান ফৰ দোজ হু ডোন্ট নো ঠিক আছে সো এই দুটাই পাকিস্তান আছিল অলৰাইট আৰু সিলহেট যেটো আছিল হেতু কোড গৈছে হেতু পাকিস্তানত গৈছে ক্লিয়াৰ বুজি পাইছা নাও কিন্তু কৰিমগঞ্জ যেটো আছিল হেতু বিচাৰি আছিল বাট হেতু যোৱা নাই অলৰাইট now however like all other states of India Assam was also involved in various freedom movements okay because different tribes asile ঠিক আছে হিহঁতৰ ডিমান্ড বেলেগ বেলেগ আছে যে আমাৰ কাৰণে আমাক সেপাৰেট ষ্টেট লাগে বা আমাৰ কাৰণে কিছুমানত এনেকুৱা আছিল আমাক সেপাৰেট কান্ট্ৰিয়ে লাগে isn't it so হেই কাৰণে পিছত গৈ আমাৰ অসমৰ ভাগ ভাগ হৈ গল ঠিক আছে now with the enthusiastic participation of many courageous activists Assam became a constituent state of India in 1950 it saw further reduction in the areas when Devangiri in North Kamrup was ceded to Bhutan in 1951 so আৰু এটা ইম্পৰ্টেন্ট ওকে এটো বহুত জায়গা তুমি নাজানিব পাৰা বা নাপাবা পাৰা সো দেৱানগিৰি আছিল নৰ্থ কামৰূপ ঠিক আছে আৰু এটো কাট দিয়া হৈছে ভুটানক দি দিয়া হৈছিল কিটা 1951 অলৰাইট তাৰ পিছত আমাৰ যেটো অসমৰ ক্যাপিটাল আছিল ঠিক আছে হিট ওয়াজ শিলং isn't it now এই শিলং টু সেপাৰেট মানে কি কৰা হৈছে শিফট কৰা হৈছে টু ওয়েট টু দিছপুৰ ঠিক আছে নাও শিলং ইজ ক্যাপিটাল অফ মেঘালয় যেটা মেঘালয় ফর্ম হৈছিল ঠিক আছে নাও আ সাবাব অফ গুৱাহাটী ইন 1972
কেতিয়া শিফট কৰা হৈছে 1972 হৈছে ঠিক আছে now in 1972 government of Assam decided to shift capital to Dispur Guwahati accordingly first sitting যেটো হৈছে of the budget session of Assam Legislative Assembly okay এটো first timer কাৰণে temporary capital Dispurot হৈছে in 1973 আৰু তাৰ পিছত 1974ত capital to finally shift কৰা হৈছে to Dispur তাৰ মানে কি 1972ত ইহতে কি কৈছে ইহতে ডিসিশন টু লৈছে যে এটো শিফট কৰিব লাগিব ক্যাপিটাল টু কোড দিসপুৰত ঠিক আছে 1973 ত ফার্স্ট সিটিং হৈছে এজ এ টেম্পোৰাৰি ক্যাপিটাল ওকে কেতিয়া 16 মাৰ্চ 1973 আৰু 1974 ত ওকে পার্মানেন্ট পুরা শিফটিং কৰি দিছে ক্লিয়াৰ বুজি পাইছা দেন স্টেটস অফ মেঘালয় নাগাল্যান্ড অৰুণাচল প্ৰদেশ মিজোৰাম দে গট देयर ओन সেপারেট স্টেটস ক্লিয়ার বুজি পালা নাও First amar se governor asile of independent Assam it was Sir Mohammad Saleh Akbar Haidari monot rakhiba chief minister kon asile Gopinath Bordolai all right who witnessed the foundation of Guwahati University so Guwahati University 1948 ot hoisile Guwahati High Court 1948 ot hoisile Guwahati Station of All India Radio ঠিক আছে এবিলা কার সময়ত হৈছিল বা গোটে কিটা গোপীনাথ বৰদলৈ সময় হৈছিল ঠিক আছে নাও গোপীনাথ বৰদলৈ he passed away in 1950 তাৰ পিছত আহিছে বিষ্ণুৰাম মেধি ঠিক আছে নাও তেওঁৰ সময়ত first 5-year plan was started very important এবিলা কিন্তু ওকে তাৰ পিছত পঞ্চায়তী system of governance was introduced agricultural sector আৰু বেছি ইম্পৰ্টেন্স পাইছে তেওঁৰ সময়ত then বিমলা প্ৰসাদ চালিয়া third CM আছিল 1957 to 1970 ঠিক আছে 1958 ত okay 66th okay যেটো session আছিল of congress it was held at jalukbari all right তেওঁৰ সময়ত then Saraighat bridge যেটো আছিল over brahmaputra 1965 ত কনস্ট্রাক্ট কৰা হৈছে তেওঁৰ সময়ত oil refinery নুনমাটিত এস্টাবলিশ কৰা হৈছে তেওঁৰ সময়ত okay in 1962 during his time now 1959 to 60 famous language revolt took place in Assam and as a result Assamese became the official language of state and Bengali also enjoyed the same status in Kachar district of Barak Valley now এইবিলাক সব কার সময়ত হৈছে এইবিলাক সব বিমলা প্ৰসাদ চালিয়াৰ সময়ত হৈছিল ঠিক আছে then next came Mahendra Mohan Chaudhary ঠিক আছে now কেতিয়াৰ পৰা হৈছে 1970 পৰা ঠিক আছে so বগাইগাঁও পেট্ৰোকেমিক্যালছ পেপার মিল at যোগীঘোপা জুট ফ্যাক্টরি at সিলঘাট in নগাঁও এইবিলাক কার সময়ত হৈছিল মহেন্দ্র মোহন চৌধুৰীৰ সময়ত হৈছিল ঠিক আছে 1972 শৰৎ চন্দ্ৰ সিনহা came to the power after Congress secured absolute majority 1973 capital to finally shift কৰা হৈছে to Dispur in Guwahati all right বুজি পাইছা now Assam movement okay 1979 to 1985 now etu ki asile etu eta popular movement asile against the illegal immigrants in Assam ঠিক আছে জনে বাংলাদেশী কেটা খুমাই আহিছিলে ইয়াতে অসমত ইহতৰ এগেইনস্ট আছিলে ইয়াতে যে বকবা কৰিছিল ঠিক আছে now this movement it was led by all Assam Students Union ASU আৰু all Assam Ganar Sangram Parishad all right now and it developed a program of protest আৰু demonstration কিয়ৰ কাৰণে ইন্ডিয়ান গভৰ্নমেন্টক কম্পেল কৰিব কাৰণে যে তোমালোকে আইডেন্টিফাই কৰা কোন কেটা ইলিগাল ইমিগ্ৰেন্টস হয় আইডেন্টিফাই কৰা আৰু ইহতক পঠাই দিয়া ওকে যেবিলাক মোস্টলি বাংলাদেশীজ আছিল হিয়তক পঠাই দিয়া কোট পঠাই দিয়া নিজৰ দেশত পঠাই দিয়া তুমি ঠিক আছে আৰু প্ৰটেক্ট কৰা যেটো তুমি কনস্টিটিউশনাল লেজিসলেটিভ বা এডমিনিস্ট্রেটিভ সেফগার্ডস আছে আমার কারণে ঠিক আছে সো কনস্টিটিউশনত কিছুমান সেফগার্ডস আছে ফর দা ইন্ডিজিনাস আসামিজ পিপল ঠিক আছে সো হেগেটা কি কৰিব লাগে হেগেটা তোমার গভর্নমেন্টে কৰিব লাগে বা ফলো কৰিব লাগে বা ধৰি লোৱা হেগেটা এনশিওর কৰিব লাগে isn't it now the agitation programs were largely non-violent so এই যে agitation যে কৰিছিলে আসাম মুভমেন্টত এটো বেসিক্যালি কি আছিল non-violent আছিল okay few incidents of violence হৈছিলে but mainly non-violent আছিল ঠিক আছে কিন্তু এই সময়তে নেলি মেসেকাৰ হৈছিলে okay এটা কেস হৈছিলে যত নেলি okay বহুত মানুহক মাৰি পেলাইছিল ঠিক আছে so this was a case of extreme violence now the agitation program took শেষ হৈছে in August 1985 কিয় because তেতিয়া এটা agreement signed হৈছে Assam Accord ঠিক আছে it was signed between this ASU okay AAGSP and the government of India all right আৰু সেই সময়ত কোন আছিল তোমাৰ ৰাজীৱ গান্ধী আছিল isn't it PM কোন আছিল ৰাজীৱ গান্ধী আছিল so আমি এইটো বিষয় আৰু পঢ়িম ভালকে okay ডিটেইলি পঢ়িম মই জাস্ট ওভাৰভিউ দি আছো তোমাক the Assam Accord 1985 was a memorandum of settlement signed between representatives of government of India and the leaders of Assam movement in New Delhi
on 15th August 1985. Now, 6-year agitation demanding identification or deportation of illegal immigrants was launched by ASU in 1979. ঠিক আছে? Clear? ইয়ালৈকে বুজি পালা? I hope. Barsha, বুজি পাইছা? ইয়ালৈকে বুজি পাইছা? Any confusion till here? Clear? Okay. Now, coming to the theories about the names. ঠিক আছে? মই ক'লো নহয় যে তোমাৰ এই যে আমাৰ যে অসমৰ যে নামকেইটা আছে প্ৰাগ জ্যোতিষ কামৰূপ এয়া লৈ বহুত মানে বিভিন্ন বিভিন্ন থিয়ৰিজ আছে ঠিক আছে নাও প্ৰাগ জ্যোতিষ এইটো এনচিয়েন্ট নাম আছিলে একেবাৰে পুৰণা মানে নাম আছিলে ওকে কামৰূপ তাৰ পিছত আহিছে ওকে নাও দিস নেম প্ৰাগ জ্যোতিষা ইট ওয়াজ ইউজড ইন এনচিয়েন্ট টাইমস ঠিক আছে এই পার্টিকুলার প্ৰাগ জ্যোতিষা নামটো এইটো কিংডমৰ কাৰণেও আছিলে আৰু ক্যাপিটাল সিটিৰ কাৰণেও আছিলে মানে সেম নেম was used for both the things for kingdom also for capital city also now earlier যদি মই মেনশন বিচাৰিব যাও যে প্ৰাগ জ্যোতিষৰ সবতছে আগত মেনশন কোড আছে so it is mentioned in the epics ঠিক আছে ৰামায়ণ মহাভাৰতত তাৰ মেনশন আছে পুৰাণাসতো আছে ঠিক আছে now ৰামায়ণ according to the ৰামায়ণ প্ৰাগ জ্যোতিষা okay এইটো এটা কিংডম আছিলে okay it was founded by amrut raja now amrut raja কোন আছিলে son of Kusa and grandfather of Vishwamitra sage ঠিক আছে Vishwamitra তোমার ঋষিৰ কি আছিল গ্র্যান্ডফাদার আছিল অমৃত রাজা ঠিক আছে অ্যাকর্ডিং টু রামায়ণ তেও কি কৰিছিল তেও ফাউন্ড কৰিছিল প্ৰাগ জ্যোতিষা বা এস্টাবলিশ কৰিছে প্ৰাগ জ্যোতিষা ঠিক আছে নাও ইয়াতে এস্ট্রোলজি ওয়াজ প্র্যাকটিসড ওকে আৰু এইটো বহুত ওয়াইড স্কেলত প্র্যাকটিস হৈছিল ঠিক আছে সো এইটো পিছত গৈ এনেকুৱা হৈছে যে এটা ফেমাস তোমাৰ এস্ট্রোলজিক্যাল স্টাডিজৰ সেন্টাৰ হৈ থিয় হৈছে ওকে নাও তার মানে এই এস্ট্রোলজিৰ যেটো তোমাৰ আছে ইয়াতে যে প্র্যাকটিস কৰে তাৰ পৰাও ওকে তেয়া যে প্ৰাগ জ্যোতিষা যেটো নামটো আছে এটো আহিছে ক্লিয়াৰ নাও কিছুমান আদাৰ তোমাৰ অপিনিয়নসও আছে ৰিগাৰ্ডিং দ্য নেম প্ৰাগ জ্যোতিষা যেনেকুৱা কালিকা পুৰাণ এটো এটা 10th century বুক আছিল ওকে সো ইয়াতে কোৱা হৈছে যে ব্ৰহ্মা প্ৰথমতে স্টাৰ্স বনাইছে ওকে কোড বনাইছে এই ইয়াতে বহি বনাইছে ঠিক আছে অসমত বহি বনাইছে এন্ড देयरफॉर okay এই সিটিটো প্ৰাগ জ্যোতিষা বুলি কোৱা হয় a city equal to the city of Indra ঠিক আছে আকু প্ৰাগ is means eastern and jyotish means light so প্ৰাগ জ্যোতিষপুৰ এটো কোৱা হয় that it may mean a city of eastern light ঠিক আছে now these are all deductions by analysis ঠিক আছে এনেকুৱা একো নহয় কোটো মানে লিখা নাই কোনো বুকত যে এইটো কাৰণে হৈছিল সো বিভিন্ন বুকত বিভিন্ন ধৰি লোৱা কি আছে থিওৰিজ আছে ৰিগাৰ্ডিং দ্য অৰিজিন এডওয়ার্ড গেটে কৈছে যে এই যে প্ৰাগৰ মানে হয় ফর্মার or eastern আৰু জ্যোতিষ মানে হয় maybe a star astrology shining therefore প্ৰাগ জ্যোতিষপুৰ means city of eastern astrology ঠিক আছে সো আমি ইয়াতে কি চালু আমি ইয়াতে ৰামায়ণ মহাভাৰতত কি লিখা আছে হেতু চালু ওকে দেন কালিকা পুৰাণত কি লিখা আছে হেতু চালু এডওয়ার্ড গেটে কি কৈছে ৰিগাৰ্ডিং প্ৰাগ জ্যোতিষা হেতু চালু নাও what about কামৰূপা নাও কামৰূপা নামটো কেতিয়াৰ পৰা আহিছে কেতিয়াৰ পৰা কোৱা আৰম্ভ হৈছে মিডিয়েভেল টাইমছৰ পৰা মানে মিডিয়েভেল টাইমছত কোৱা আৰম্ভ হৈছে ঠিক আছে আৰু পুৰান্তিক টাইমছ তাৰ মানে পুৰাণাসৰ যেবিলাক টাইমছ কেটা আছিল সো অ্যাকর্ডিং টু গোপদ ব্ৰাহ্মণা ওকে এই যে পার্টিকুলার কামৰূপা যে নামটো আছে ইট ইজ বেসড অন দা লেজেন্ড অফ কামদেৱ মই যে এই যে ষ্টৰীটো যে তোমাক শুনালো ঠিক আছে ষ্টৰী অফ সতী ওকে একচুয়ালি কি হয় এটো ষ্টৰী অফ কামদেৱে হয় ঠিক আছে বিকজ নামটো কি পৰিছে কামদেৱৰ পৰা পৰিছে বাট এজ আ হোল যেতিয়া আমি মানে পঢ়ো তেতিয়া আমি এটো সতী হিচাপে আমি ষ্টৰী বুলিয়ে জানো ওভাৰঅল সতী ষ্টৰী হয় isn't it now Dr. B.K. Kakoti okay according to him the name Kamrupa has been derived from an ostrich formation like Kamru or Kamrut ঠিক আছে ostrich formation to কি হয় Kamru or Kamrut alright the name of a lesser divinity in Santali which justifies association of land with magic or necromancy so BK Kakoti কি কয় BK Kakoti কয় যে কামৰূপ যে ওয়ার্ডটো আছে এটো एक्चुअली এটা বেলেগ এটা ওয়ার্ড আছে ওকে হে ওয়ার্ডটো কামৰু বা কামৰুত ঠিক আছে এই ওয়ার্ডটো এজন কি হয় এজন গডেসেসক মানে অলরাইট এজন গডক বা গডেসেসক কি কৰে মানে ডিপিক কৰে নাও এই গডেসেসটো হয় সান্থালি মানুহৰ ঠিক আছে সান্থালি মানুহৰ গডেস হয় আৰু এই গডেসস মানে চিজ গডেসেস অর তোমার অর মেবি ডিভিনিটি মই যদি এতিয়া গড গডেসেস নকয় ডিভিনিটি কয় ইট উইল বি মোর লাইকলি
alright, so divinity to বা hey tumar power to, okay, it is associated with magic আৰু necromancy, like same বস্তু আমাৰ যেটো অসম আছে এটো কি কোৱা হয়, it is a land of magic কোৱা হয়, isn't it, বা black magic কোৱা হয় কেতিয়াবা কেতিয়াবা, isn't it, বা necromancy কোৱা হয়, হেটো কাৰণে আমাৰ জানা যায়, isn't it, so since আমাৰ এটো, okay, land to, it is known as magic, land of magic আৰু necromancy, okay, আৰু এইটো ৰিলেট কৰি আছে with this Santali divinity, ঠিক আছে, so এই Santali divinity নামটো আছিল কামৰূপ বা কামৰুট, so it is likely that কামৰূপাটো কৰ পৰা আহিছে, এই যে কামৰূপ বা কামৰুটৰ নামৰ পৰা আহিছে, okay, এইটো কি হয়, এটা অষ্ট্ৰিক ফৰ্মেশন হয়, অলৰাইট, মানে এই কামৰূপ আৰু কামৰুট নামটো অষ্ট্ৰিক অৰিজিনৰ হয়, অলৰাইট. Now, earliest reference of Kamrup is found in Allahabad Prastuti or Pillar of Samudragupta, written by Harisena in 4th century AD. Yes, actual Allahabad Prastuti কাৰ আছিলে, অশোকাৰ আছিলে, ৰাইট, তাতে হাৰিসেনা মানে সমুদ্ৰগুপ্তাৰ যোনে কোৰ্ট মানে কোৰ্টত আছিলে, ঠিক আছে, সো তেওঁ লিখিছিলে, হাৰিসেনাই কি লিখিছিলে তাতে তোমাৰ কিছুমান ইনস্ক্ৰিপশনস লিখি গৈছিলে, অলৰাইট, সো সেই তাৰ পৰা আমি কি পাও, এই Allahabad Prastuti বা পিলাৰ আমি তাৰ পৰা কামৰূপৰ নামটো পাও, ঠিক আছে, আৰ্লিয়েষ্ট ৰেফাৰেন্স, ঠিক আছে, তাৰ আগত আমি এতিয়ালৈকে কতো পোৱা নাই কামৰূপৰ নামটো, ওকে. Now, what about the other book? According to Yogini Tantra, etu eta book asile in the 16th century AD. Okay. Also, Haragori Samvad, Kamrupa in ancient times was divided into 4 parts. Yes, sir. So, according to Yogini Tantra, Aru Haragori Samvad, etu কোৱা হৈছে যে কামৰূপ ancient times of 4টা ভাগত divided asile. Ratnapith, Kampith, Swarnapith, Somerpith. ঠিক আছে, এই যে মনত ৰাখিব লাগিব তোমাক এই 4টা পাৰ্ট, ঠিক আছে, কি আছে, ৰত্নাপীঠ, কামপীঠ, স্বৰ্ণপীঠ আৰু সোমেৰপীঠ, ঠিক আছে, ৰত্নাপীঠটো আসলে বিটুইন কাৰাতয়া ৰিভাৰ এণ্ড সংকোচ ৰিভাৰ, ওকে, দেন আসলে কামপীঠ বিটুইন সংকোচ ৰিভাৰ আৰু ৰূপহী ৰিভাৰ, দেন আসলে স্বৰ্ণপীঠ বিটুইন ৰূপহী ৰিভাৰ আৰু ভৰালী ৰিভাৰ, দেন সোমেৰপীঠ বিটুইন ভৰালী ৰিভাৰ আৰু ডিক্ৰং ৰিভাৰ, ঠিক আছে. নাও what about the theories regarding the origin of the name Assam? এতিয়া আমি প্ৰাগজ্যোতিষ চালো, এতিয়া আমি কামৰূপ চালো, এতিয়া আমি কি চাম, এতিয়া আমি আসাম চাম, ঠিক আছে. নাও এই যে ওয়ার্ডটো আছে আসাম, ঠিক আছে, ইয়াৰ অরিজিন সংস্কৃত ওয়ার্ড অসম বা আহামৰ পৰা হয়, ঠিক আছে, ইয়াৰ মিনিং হয় আনপ্যারালেলড অর পিয়ারলেস, ক্লিয়ার. নাও Assam or Aham was called from the Ahom period, যেতিয়া আহোম কেটা আহিছে সিহঁতে অসমক আহোম বা আসাম বুলি কেনে মাতিছিলে, ঠিক আছে. নাও কিছু মানে কয় যে এই যে ওয়ার্ড আছে আহোম আৰু আহাম, ঠিক আছে, ইয়াৰ পৰাই আসামটো আহিছে, ওকে. নাও কিছু মানে কয় যে এই যে ওয়ার্ডটো আছে আসাম, এইটো একচুয়ালি মিন কৰে আনইভেননেস, ঠিক আছে, আৰু তাৰ কাৰণে বিকজ অফ দি আনইভেননেস অফ দি কান্ট্রি বা আনইভেননেস অফ আসাম, এই ওয়ার্ডটো আসাম কি হৈছে, এই ওয়ার্ডটো প্ৰচলনত আহিছে বা মানুহে কোৱা আৰম্ভ কৰিছে, ঠিক আছে. নাও some also say যে এই যে ওয়ার্ডটো আছে আসাম, এটো কম্বিনেশন হয়, ওকে, দুটা ওয়ার্ডৰ কম্বিনেশন হয়, এটা হল চাম, ওকে, চাম কি হয়, এটা টাই ওয়ার্ড হয়, তার মানে হয় ডিফিটেড, আৰু তাৰ আগত লগাই দিছে এ, ঠিক আছে, এ হয় নট, ঠিক আছে, এটো এটা আরিয়ান ওয়ার্ড হয়, ঠিক আছে, সো এ প্লাস চাম যদি হৈ যায় এচাম, তার মানে আনডিফিটেড, অলরাইট, সো তাৰ পিছত আছাম টু স্লোলি টু চেঞ্জ হৈ গৈছে ইনটু আসাম, আৰু ফাইনালি টু চেঞ্জ হৈ গৈছে টু আসাম, ঠিক আছে, স্পেশালি বাই দ্য ব্রিটিশার্স, ওকে. নাও কিছু মানে কয় আসাম ইজ ডিরাইভড ফ্রম আ বোরো ফর্মেশন লাইক হাচম মিনিং লোল্যান্ড, অলরাইট. নাও দিস ল্যান্ড ওয়াজ কল্ড বাই আহোম রুলার্স এজ নুংদুং চুমখাম অর দ্য কান্ট্রি অফ গোল্ডেন গার্ডেন্স, এটু মনত রাখিবা, ঠিক আছে. সো বেলেগ বেলেগ কি আছে থিওরিজ আছে রিগার্ডিং দ্য অরিজিন অফ দ্য নেম, অলরাইট, বুঝি পাইছা. Now coming to the prehistoric period, ঠিক আছে, সো prehistoric period ইয়াতে আমাৰ ইয়াতো পেলিওলিথিক, নিওলিথিক, ঠিক আছে, মেগালিথিক কালচার আছে, যেনেকুৱাকে তুমি আমি যে পঢ়ো, ঠিক আছে, ক'ত পঢ়ো ধৰিবা আমাৰ যেতিয়া এনচিয়েন্ট ইন্ডিয়া আমি পঢ়ো বা আমি ইন্ডিয়ান হিষ্ট্রি পঢ়িব যাওঁ, তাতে আমি কি পাওঁ, তাতে আমি তোমাৰ পেলিওলিথিক, মেসোলিথিক, নিওলিথিক এইবিলাক পাওঁ নে নাই, এইবিলাক আৰ্লিয়েষ্ট কালচার্স আছিলে, তাৰ মানে প্ৰিহিষ্টৰিক পিৰিয়ড আছিলে, প্ৰিহিষ্টৰিক কালচার্স আছিলে, যেতিয়া মেন, ঠিক আছে, বহুত প্ৰিমিটিভ আছিলে, isn't it, আমাৰ তেনেকুৱাকে ডেভেলপ হোৱা নাছিলে, মানে আমাৰ থিংকিং তেনেকুৱা ডেভেলপ হোৱা নাছিলে, ওকে, আমি সৰু সৰু বস্তু ইউজ কৰিছিলো, মানে আমাৰ জাস্ট ইটো বিগিনিং, ওকে, আমাৰ লাইফ টু বিগিন হৈছে বা আমাৰ যেটো তোমাৰ সিভিলাইজেশন আছে তাৰ আগত, তাৰ বিগিনিঙত কেনেকুৱাকে মানুহ, ওকে, আগত যেনেকুৱাকে থিংকিং আছিলে, আগত যেনেকুৱাকে তোমাৰ
আমাৰ বেশভূষা আছিলে বা বেশভূষা আছিলে বা ধৰি লোৱা আমাৰ কি আছিলে আমাৰ খান পান যে আছিলে এইবিলাক সব লাহে লাহে কেনেকৈ চেঞ্জেছ হ'ল প্ৰথমতে আমি কি ইউজ কৰিছিলো আমি ষ্টোন টুলছ ইউজ কৰিছিলো প্ৰথমতে খালি ষ্টোন যিবিলাক ৰ ষ্টোনছ আছে সেইবিলাক দি আমি কি কৰিছিলো সেইবিলাক দি আমি ইউজ কৰিছিলো ক'ৰবাত ধৰি লোৱা কিবা বনাব লাগে মাৰিব লাগে ৰাইট সেইবিলাক ইউজ কৰা হৈছিলে পিছত গৈ সেই ষ্টোনছ কেইটাৰ পৰা আমি কি ৱেপনছ বনাব আৰম্ভ কৰিলো isn't it আমি হান্টিং আৰম্ভ কৰিলো ওকে ফিশিং আৰম্ভ কৰিলো গ্যাদাৰিং আৰম্ভ কৰিলো ৰাইট তাৰ পিছত লাহে লাহে গৈ যেনেকুৱা আমাৰ ডেভেলপমেন্ট হৈ আছে লাহে লাহে আমি আৰু বেছি কি হৈ আছো চুকা হৈ আছো আৰু বেছি তোমাৰ আমাৰ ইন্টেলিজেন্সটো বাঢ়ি আছে তেতিয়া আমি সেটেল লাইফ ওকে লিড কৰা আৰম্ভ কৰি আছো অলৰাইট সো দিস পিৰিয়ড ইজ দ্যাট দিস প্ৰি হিস্টৰিক পিৰিয়ড ডিফাইন্স দোজ পিৰিয়ড ওকে সেই সময়টো নাও সবতছে পুৰণা পিৰিয়ডটো কি হয় পেলিওলিথিক ঠিক আছে ইয়াক আমি ওল্ড ষ্টোন এজ বুলিও কওঁ কি বুলি কওঁ ওল্ড ষ্টোন এজ বুলিও কওঁ নাও আৰ্লিয়েষ্ট ইনহেবিটেন্টস অফ দ্য ৰিজন are assigned to middle pleistocene period okay now middle pleistocene এইকেটা period কি হয় এটো আৰ্থৰ period হয় so আৰ্থৰ যিবিলাক period কেটা আছে তাকো ভাগ কৰা হৈছে জিওগ্ৰাফি হিচাপে isn't it so তোমাৰ pleistocene okay holocene তেনেকুৱা কি different তোমাৰ period আছে right so সেই periods ত ভাগ কৰা হৈছে alright so আমাৰ যেটো পেলিওলিথিক কালচাৰছ আছে ঠিক আছে আৰু স্পেশালি পেলিওলিথিক কালচাৰ ইন আসাম ঠিক আছে যেটো আৰম্ভ হৈছে এটো কেতিয়াৰ পৰা আৰম্ভ হৈছে এটো মিডল প্লেষ্ট'চিন পিৰিয়ডৰ পৰা আৰম্ভ হৈছে ঠিক আছে নাও ইন দা ৰংৰাম ভ্যালি অফ গাৰো হিলছ ওকে আমি এটো কোড পাইছো এভিডেন্স ৰংৰাম ভ্যালি অফ গাৰো হিলছত পাইছো ঠিক আছে নাও দা পেলিওলিথিক সাইটস which used hand axe cleaver tools have affinities to the aboriginal Aquilian culture so ইয়াতে ডিফারেন্ট এই যে কালচাৰটো আছে এটো কি হয় তোমালোকে খুদিবা নাও ওয়ার্ল্ডত ওকে বেলেগ বেলেগ ঠাইত ওকে বেলেগ বেলেগ টাইপস অফ কি পোৱা গৈছে তোমাৰ টুলস পোৱা গৈছে ঠিক আছে কিছুমান জায়গা ধৰি লোৱা হ্যান্ড এক্স টু অলপ বেলেগ প্ৰকাৰৰ আছে কিছুমান অলপ বেলেগ প্ৰকাৰৰ আছে ৰাইট সো বেসড আপন দা টুলস হেবিলাক এৰিয়া অলৰাইট কিছুমান নাম দিয়া হৈছে সে সাপোজ এই যে এবিভিলিও একুইলিয়ান ঠিক আছে এটো নাম হয় এটা জায়গা ঠিক আছে যত এটা পার্টিকুলার টাইপ অফ হ্যান্ড এক্স পাইছে ওকে নাও সেম টাইপ অফ যেতিয়া হ্যান্ড এক্স টু বেলেগ কোনো ঠাইত ওয়ার্ল্ডৰ বেলেগ কোনো ঠাইত যদি পায় তেতিয়া হলে সেই ঠাইক কি বুলি কোৱা হ'ব যে এটো এবিভিলিও একুইলিয়ান কালচাৰৰ হয় ঠিক আছে বা এফিনিটিজ হয় তাৰ লগত মানে ৰিলেটেড হয় ওকে লিংক আছে দুটা অলৰাইট সেম থিং ইয়াতে যেবিলাক আমাৰ অসমত ওকে তেতিয়াতো অসম মানে সব আছিল isn't it যিমান কেটা ষ্টেটস আছে মোটামুটি সবে আছিল সো সেই সময়ত ওকে এই যে তোমাৰ গাৰো হিলছৰ পৰা যিবিলাক তোমাৰ হ্যান্ড এক্স ক্লিভাৰ টুলস পাইছিলে তাৰ ৰিজেম্বলেন্স আছিল বা তাৰ তোমাৰ লিংক আছিল বা ধৰি লোৱা similarity asile with whom with this Aboriginal Aquilian culture ঠিক আছে বুজি পাইছা এটো ইউৰোপত আছে okay this culture is in Europe now other paleolithic sites include those in the Dafabum area of Lohit district in Arunachal Pradesh now তাতে stone tools use হৈছিল of metamorphic rocks তাৰ পিছত cave based paleolithic sites at Khangkui in Ukhrol Manipur are placed at late Pleistocene period okay so আমি কি পাইছো আমি প্লেস্টোসিন পিৰিয়ডৰ এটা মিডল প্লেস্টোসিন পিৰিয়ডৰ বিষয় আমি পাইছো isn't it সেই পিৰিয়ডৰ তোমাৰ পেলিওলিথিক কালচাৰছ কেটা আমি কোড পাইছো আমি তোমাৰ এই যে ফার্স্ট অফ অল হয় এই যে ৰংৰাম ভ্যালি অফ গাৰো হিলছ পালো তাৰ পিছত দাফাবাম এৰিয়া অফ লোহিত ডিস্ট্ৰিক্ট অৰুণাচল প্ৰদেশ পালো তাৰ পিছত তোমাৰ নেক্সট যেটো আছিল লেট প্লেস্টোসিন পিৰিয়ড তাৰ আমি পেলিওলিথিক কালচাৰটো কৰবা পালো খাংকুই ইন উখৰল মণিপুৰ ঠিক আছে নাও देयर এক্সিস্ট evidence of microlithic culture in Rongram Valley of Garo Hills microlithic hoise pisot ahise okay after the crude phase okay jetia khoru tools keta use kora arambho hoise okay hebilakok dhorila bonwa hoise from the dangor tools ঠিক আছে বা ধৰিলা কিছুমান খৰু tools যেবিলাক পাথৰ কেটা পাইছে তাৰ পৰা bonwa hoise right so microlithic culture to okay hetu ami sabo parisu kod Rongram Valley in Garo Hills alright buji paisa now microliths were made of dolorite unlike those from the rest of India ঠিক আছে সো ইয়াতে মাইক্রোলিথস যিবিলাক ওয়েপনস কেটা আছিল টুলস কেটা আছে কি দি বনোৱা হৈছিল ডলৰাইট দি বনোৱা হৈছিল isn't it now shreds of crude handmade pottery indicate that microlithic peoples were hunters or food gatherers so আমি কি পাইছো আমি handmade pottery ও পাইছো তাৰ ক্ৰুড মানে যিবিলাক তোমাৰ টুকৰা আছে যে হেবিলাক পাইছো তাৰ পৰা আমি বুজিব পাৰিছো বা ডিডিউস কৰিব পাৰিছো যে মাইক্রোলিথিক মানুহসকল আছিল যে ইহঁতে হান্টাৰ্স আছিল লগতে গ্যাদাৰাৰ্সও আছিল ঠিক আছে now gatherers কি আছিল because এই ফুড কেটা স্টোৰ কৰিব লাগিব ৰাইট হি স্টোৰ কৰাৰ কাৰণে পট্ৰি কেটা বিল্ড আপ কৰা হৈছিল বা বনোৱা হৈছিল now there is lack of evidence of prehistoric archaeological evidence of human settlement in Assam so আমি বেছি নাজানো কিয়
okay, because আমাৰ যেটো ইয়াতে soil আছে নহয় বা climate টো আছে হেতু actually preservation support নকৰে তাৰ মানে কি হয় এটো গলাই দিয়ে সব বস্তু okay সব বস্তু বেয়া কৰি দিয়ে okay preserve কৰি নথয় alright so হেতুৰ কাৰণে আমি বেছি archaeological evidence নাপাও কথাটো বুজি পাইছা সো আমি বহুত বেছি নাজানো অনলি আমি জানো যে Paleolithic কালচাৰস কিছুমান আমি পাইছিলো because of some tools যেবিলাক আমি পাইছো alright আৰু এই টুলস কেটা এই সাইটত এই পার্টিকুলার সাইটত আমি পাইছো Paleolithic and Microlithic কালচার ঠিক আছে নাও তার পিছত ঠিক আছে হিউম্যান সেটেলমেন্টসৰ বিষয়ে আমাৰ কোনো আইডিয়া নাই ওকে কোত আছিলে বা কেনেকুৱা ধৰিলোৱা হিহঁতে হিউম্যান সেটেলমেন্ট আছিলে এই সময়ত কি দৰে হিহঁতে থাকিছিলে বিকজ আমাৰ তাতে একো এভিডেন্স নাই অলৰাইট যেটো অসমৰ ক্লাইমেট আছে যেটো ইকোলজি আছে হেতু কি কৰিছে এটো ডিস্ট্ৰয় কৰি দিছে দেন নিওলিথিক কালচাৰস okay now neolithic culture hoy new stone age okay now this is based on unifacially flat hand eggs in the Garo hills ঠিক আছে এটো কোট পাইছো আমি Garo hills ত পাইছো neolithic culture টো সো ইয়াতে কি আছে ইয়াতে যিবিলাক hand eggs কেটা আছে ঠিক আছে hand eggs কি কৰিছে তোমাৰ ফ্লেক কৰা হৈছে তাৰ মানে ধৰি লোৱা এই যে এটা পিস অফ রক আছে ঠিক আছে সে সাপোজ এই রকটো ভাঙিলে ঠিক আছে ভাঙি কেনে এনেকুৱা এটা টুকুৰা পালে ওকে এই টুকুৰা ইফালে মাৰি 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 এটো কি কৰিছে ইয়াতে এটো শার্প বনাই দিছে কথা বুজি পাইছা সো এটো ওয়ান সাইডেড আছিলে ওকে ডাবল সাইডেড নাছিলে সো ইউনিফেশিয়ালি ঠিক আছে নাও ফ্লেক মানে এটোৱে হয় ওকে বেলেগ এটা পাথৰ দি এটো মাৰি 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 কি কৰিলে এটো শার্প বনাই দিলে অলৰাইট সো এই বস্তুটো আমি কোট পাইছো এই বস্তুটো আমি Garo hills ত পাইছো অলৰাইট ক্লিয়াৰ নাও এই বস্তুটো ইট ইজ ওকে হ্যাজ সিমিলারিটি উইথ Hoabinhian culture alright মই কলো নহয় কালচাৰ কেটা ৰাইট যেকেটা কালচাৰ লগত এফিনিটি থাকে হিহঁতৰ লগত ৰিলেট কৰি দিয়ে and it conjectured that this region was contact point for India or Southeast Asian cultures alright now late Neolithic cultures have affinities with the spread of Mon Khmer speaking people from Malaysia and Ayeyarwady Valley so is a late Neolithic culture যিবিলাক আছে ঠিক আছে তাতে আমি চাইছো যে সেই সময়ত এই যে মন খেমাৰ যে মানুহসকল আছিলে মানে মন খেমাৰ স্পিকাৰস আছিলে ঠিক আছে হিহঁতে মালয়েছিয়াৰ আৰু আয়ুৰ্বেদী ভ্যালিৰ আছিল ঠিক আছে হিহঁতে স্প্ৰেড কৰিছে থ্ৰু আউট দিস আসাম ঠিক আছে আৰু লেট নিওলিথিক ডেভেলপমেন্টস ইন সাউথ চাইনা ওকে সো হিহঁতে খালি অসমত স্প্ৰেড কৰা নাই হিহঁতে সাউথ চাইনাৰ ফালেও গুচি গৈছে ঠিক আছে নাও সিন্স দিস কালচাৰস হ্যাভ বিন ডেটেড টু 4500 to 4000 BC Assam sites are dated to approximately that period only okay now these Neolithic sites now here eketa sites kintu widely spread hoy okay and they are mainly in the hills or high grounds here karone because of floods maybe because of floods manu hoy hills ot thakisle ba high grounds ot thakisle now these cultures performed shifting cultivation called jhum so Neolithic cultures of manu bor ki practice korisile shifting cultivation ba jhum cultivation ঠিক আছে now some typical sites of this Neolithic culture etu important hoy question ahi jabo pare yar pora ঠিক আছে কোন কেটা হয় Dauzali Hading in Dima Hasor district aru Sarutaru in Kabruk district and Selbagiri in Garo hills monot rakhiba ঠিক আছে now regarding the discovery of Neolithic tools or implements in Brahmaputra valley it has been written that materials available for study are few and far between ঠিক আছে so amar yateo basi Neolithic tools ami poa nai obviously okay because ekata preserved নহয় alright so Dibrugarh Sibsagarh আমি দুটা কেলস পাইছো okay আৰু জিমান তোমাৰ বাকি টুলস আছে হেকেটা কোৰ পৰা পাইছো এটো চান্স ডিসকভাৰি হৈছে মানে এক্সিডেন্টাল ডিসকভাৰি পৰা পাইছো ইন তেজপুৰ ডিস্ট্ৰিক্ট বাই মিস্টাৰ ডব্লিউ পেনি okay ডিসকভাৰিটো কোন কৰিছিলে ডব্লিউ পেনিয়ে কৰিছিলে ঠিক আছে বুজি পাইছা এতিয়া নে কনফিউজন লাগি আছে Barsha buzi paisa or confused anything any confusion yeah okay all right now coming to metal age ঠিক আছে যেনেকুৱাকে ধৰি লোৱা আমাৰ Paleolithic age আছে তাৰ পিছত কি পাইছো আমি Mesolithic age so Mesolithic age ইয়াতে খুব এটা বেছি নাই এভিডেন্স then Neolithic age ঠিক আছে অসমত খুব এটা বেছি এভিডেন্স নাই ইয়াতে yes Neolithic age tar pisot ki aiba tar pisot aiba metal ages isn't it okay so metal ages ot aiba prothomot ki copper bronze age isn't it copper bronze age tar pisot aiba iron age isn't it hoy na nai now
there exists no archaeological evidence of copper, bronze age or iron age culture in this region. Okay, now this might seem like impossibility given the corresponding cultures have been discovered in Bengal as well as Southeast Asia. Alright, so আমাৰ ইয়াতে আমি কোনো এতিয়ালৈকে এভিডেন্স পোৱা নাই প্ৰবলেম মানে প্ৰবলেমটো হেতু হয় ওকে আৰ্কিওলজিক্যাল এভিডেন্স পালে আমি ক'ব পাৰিম যে কপাৰ ব্ৰঞ্জ এজ আমাৰ ইয়াতে কেতিয়া আৰম্ভ হৈছে আৰু কিমান মানে তোমাৰ স্প্ৰেড হৈছিলে isn't it বা আইৰন এজ টু কিন্তু ওকে আমি যে পোৱা নাই এতিয়ালৈকে তাৰ মানে এইটো নহয় যে কপাৰ ব্ৰঞ্জ এজ বা আইৰন এজ নাছিলে বিকজ যদি বেংগলত আমি পাইছো যদি সাউথ ইষ্ট এছিয়াত আমি পাব পাৰো অফকোৰ্স ইয়াতো থাকিব লাগিব অলৰাইট তাৰ মানে কি হৈ আছে এই মেটাল সাইটস কেটা আমাৰ ইয়াতে আছে কিন্তু এতিয়ালৈকে ডিসকভাৰ হোৱা নাই অলৰাইট ইট ইজ yet to be discovered অলৰাইট বুজি পাইছা সো আমাৰ ইয়াতে বৰ্তমান নো আৰ্কিওলজিক্যাল evidence regarding the metal age ঠিক আছে now megalithic cultures okay now though the metal age seems to be missing in Assam iron age okay megalithic culture of South India finds an echo in the rich megalithic culture in the region so যদিও ধৰি লোৱা metal age to নাই ইয়াতে কিন্তু resembling okay বা ধৰি লোৱা similarity আছে আমাৰ megalithic culture কাৰ লগত South India যেটো iron age megalithic culture আছে তাৰ লগত ঠিক আছে now এই যে megalithic culture to আছে আমাৰ ইয়াতে it appeared earlier than the late second millennium BC now which continues till today among the Khasi and Naga people okay now the affinity is with Southeast Asia megalithic culture to ki asile precursor asile of the fertility cult and the Shaktism and Vajrayana Buddhism that followed now megalithic cultures of ki koisile dangor stones asile right ei stones keta ihote okay ধৰি লোৱা burial হিচাপে বা burial ground হিচাপে ইউজ কৰিছিলে বা ধৰি লোৱা কাবাক বাৰি কৰি okay তেওঁৰ ওচৰতে ডাঙৰ stones কেটা কি কৰিছিলে প্লেস কৰি দিছিলে okay this is known as megalithic culture okay ডাঙৰ ধৰি লোৱা stones দি এনেকুৱাকে altar দি কাবাৰ dead body ৰাখিছিলে so these cultures were known as megalithic cultures ঠিক আছে বুজিছা ইয়াৰ লকে ক্লিয়াৰ I hope ক্লিয়াৰ হৈছে অলৰাইট নমাংকুৰ আচ্ছা এতিয়া মই তোমাক জাস্ট ওভাৰভিউ দি দিছো আমি নেক্সট ক্লাছৰ পৰা এটো কৰিম ঠিক আছে লেজেন্ডাৰী আৰু ট্ৰেডিশনাল পিৰিয়ড ওকে সো এটো মাইথোলজিক্যাল পিৰিয়ড বুলি আমি কওঁ ঠিক আছে দিস ইজ প্ৰায়ৰ টু 14th century AD ঠিক আছে সো মেইনলি কোন কেটা ৰাজা আছিলে ওকে লেজেন্ডাৰী পিৰিয়ডত সোৱা এটা আছিলে দানৱা ডাইনেষ্টি তাৰ পিছত আহিছে আসুৰা ডাইনেষ্টি তাৰ লগতে এই আসুৰা ডাইনেষ্টিৰ লগতে বানাসুৰ আছিলে ওকে সোনিতপুৰৰ ঠিক আছে ওকে তাৰ পিছত ভীষ্মক ক্লিয়াৰ নাও দানৱা ডাইনেষ্টিৰ প্ৰথম ৰজা আছিলে মহিৰাংগা দানৱ ঠিক আছে নাও ঘটকাসুৰ আছিলে লাষ্ট ৰজা who was killed by Narakasur now Narakasur he founded Asura dynasty ইয়াক আমি ভৌমা ডাইনেষ্টি বুলিও কওঁ কি বুলি কওঁ ভৌমা ডাইনেষ্টি বুলিও কওঁ অলৰাইট আমি কি বুলি কওঁ ভৌমা ডাইনেষ্টি বুলিও কওঁ ওকে এটুটো জানা দেন তাৰ পিছত নেক্সট আছিলে ইম্পৰ্টেন্ট ৰুলাৰ ভাগদত্তা বজ্ৰদত্তা সুবাহু আৰু সুপ্ৰাহু they were the last kings এই নাৰাকাসুৰৰ ওকে লগৰ আছিলে বা লগৰীয়া আছিলে কোন ওকে বালি ঠিক আছে তোমাৰ not বালি বানাসুৰ ঠিক আছে কোন আছিলে বানাসুৰ বা বান ৰজা ওকে কোন আছিলে বান ৰজা বা বানাসুৰ ঠিক আছে বানাসুৰ আছিলে বালিৰ ৰজা ঠিক আছে আৰু তাৰ পিছত আহিছে ভালুক ঠিক আছে এইবিলাক আমি পঢ়িম বানাসুৰৰ লগত কি হল ওকে নৰকাসুৰৰ লগত মানে নৰকাসুৰে ইনিশিয়ালি বহুত ভাল আছিলে কিন্তু বানাসুৰৰ ইনফ্লুয়েন্সত তেওঁ কি হৈ গল তেওঁ বহুত rude হৈ গল ঠিক আছে তেওঁ ইনিশিয়ালি বিষ্ণু ফলোৱাৰ আছিলে বাট লেটাৰ ওকে তেওঁ বিষ্ণু মানে ফলো কৰা নাই আৰু ঠিক আছে বানাসুৰৰ ইনফ্লুয়েন্সত আহি ইভেন ওকে কৃষ্ণৰ লগত বানাসুৰৰ যুদ্ধ হৈছিলে ওকে ইয়াতে ফেমাস যেটো তোমাৰ হৰিহৰ যুদ্ধ আছে তাৰ মানে ব্যাটল অফ দা গডস ঠিক আছে বিষ্ণু আৰু শিৱৰ যুদ্ধ এটোও হৈছিলে বিকজ অফ বানাসুৰ ঠিক আছে অল দিস উই আর গোইং টু সি ঠিক আছে সো দেন আৰু এজন আছিলে ভীষ্মক ৰাজা ঠিক আছে নাও দিস ওয়ার দা ইম্পৰ্টেন্ট লেজেন্ডাৰী ৰুলাৰ্স ঠিক আছে ইয়াৰ বিষয়ে আমি নেক্সট ক্লাছত পঢ়িম ঠিক আছে
চ' দানৱা ডাইনেষ্টি, তাৰপিছত আসুৰা, ভমা বা ভাৰাহা ডাইনেষ্টিও কোৱা হয় ইয়াক। অলৰাইট, দেন আমি কি পঢ়িম? দেন আমি পঢ়িম দিছ ভীষ্মক অফ বিদৰ্ভা, ঠিক আছে, বানাসুৰ অফ শোণিতপুৰ। অলৰাইট, উই আৰ গোইং টু ষ্টাডি অল দিছ। ক্লিয়াৰ? বুজি পাইছা? ইয়ালৈকে ক্লিয়াৰ হৈছে? চলো, অলৰাইট গাইজ, আজি ইয়ালৈকে থাকক। অ'কে, আৰু এটা ক্লাছ আছে 8টা বজাত। আই থিংক তোমালোকৰ যদি আছে দেন প্লিজ জইন। অলৰাইট, চলো, থেংক ইউ ছ' মাচ।